বুকা মাতি দিওঁ। মই আজি প্ৰায় 6-7 বছৰৰ আগৰ পৰা মৎস্য পালনৰ লগত জড়িত হৈ আছোঁ। মোৰ পুখুৰী বুলি ক'ল দুটা, আয়তন প্ৰায় 3.5 বিঘা হ'ব। মই মাছসমূহ নগাঁৱৰ পৰা আনো, নগাঁও ডাঙৰ কৰি বিকো, কেতিয়াবা মই পোৱালিকেও বিকি পঠাওঁ। আমি বছৰি এতিয়া এনেকুৱা ধৰণৰ হয়, কেতিয়াবা মই এটা পাৰ্টৰ পৰা দুটা পাৰ্ট, যিহেতু এটা পাৰ্টৰ পৰা 8 কুইণ্টেল পৰ্যন্ত উঠাব পাৰোঁ। কেতিয়াবা কিন্তু অলপমান অসুবিধা হয়, যদি মাছৰ পোনাটো ভাল নাথাকে তেতিয়া অলপ কমি যায়, বা গেছ হৈ মাছ মৃত্যু হয়, তেতিয়াও মানে অলপ লোকচান ভৰা দৰে প্ৰফিটটো কম হয় আচলতে। বেপাৰীক ডাঙৰ মাছো বিক্ৰী কৰোঁ, এতিয়া যিখিনি পোনা বিক্ৰী কৰিলোঁ কৰিলোঁ, আৰু তাৰ বাকীখিনি মই নিজে ডাঙৰ কৰি মানে খাবৰ কাৰণে বিক্ৰী কৰিম। স্বাৱলম্বী হৈছোঁ বুলি ক'ব পাৰি, কিন্তু ইয়াতকৈ আৰু অলপ প্ৰয়োজন আছে। মই খেতিপথাৰৰ লগত ব্যস্ত হওঁ, ধান খেতি প্ৰায় 15 বিঘামান কৰোঁ, তাৰপৰা কিছু এটা আয় হয়। আৰু স্বাভাৱিকতে মই মোৰ যি খাবৰ কাৰণে যিবোৰ শাক পাচলি কৰোঁ, মই সাধাৰণতে নিজে কৰি লওঁ। 1 বিঘাৰ পৰা নিশ্চয় তেওঁ 8 কুইণ্টেল মাছ বুটলিব পাৰিব লাগে, কিন্তু যদি তেওঁ পোহাৰ ষ্টাইলটো নাজানে তেতিয়াহ'লে তেওঁ 2 বা 3 কুইণ্টেলৰ ভিতৰতে ৰৈ যাব। যদি মানে মাছ সৰহকৈ পেলাই লৈ তাৰ পৰা মানে নেটেৰে ধৰি ধৰি বিক্ৰী কৰি থাকিলে, তেতিয়া কিন্তু মাছৰ প্ৰডাকশ্যনটো বাঢ়ে। ধান নোহোৱা কৃষি পথাৰ আছিল, যি ঠাইত মানে ধানৰ খেতি নহয়, পানীয়ে বুৰাই পেলায়। গতিকে শেষত দেখিলোঁ এই মাটিটুকুৰা ধান মানে ধানটো নেপাওঁৱেই, গতিকে মই পুখুৰী মানে খান্দি লৈ মীন পালনত লাগিব। এতিয়া মীন পালনত প্ৰায় 1 বিঘাত 50,000 সুন্দৰকৈ প্ৰফিট হয়, কিন্তু ধানৰ পৰাটো পোৱা নাযায়, 4 বা 5 হাজাৰ পোৱা যায়। যিবিলাকৰ সুবিধা আছে, যিবিলাকৰ মাটি আছে, 10 চানেকৈ মাটি আছে, যি ঠাইত মানে ধানৰ খেতি বা অন্য খেতি কৰিবৰ কাৰণে অসুবিধা, তেনে ঠাই যদি আছে তেতিয়াহ'লে তেওঁলোকে মীন পালনৰ জৰিয়তে যথেষ্ট লাভৱান হ'ব লাগে বুলিয়ে মই আহ্বান জনাম। এখন বয়ে যাব।